এজোপা কঁঠাল গছ আছিল। কঁঠাল গছজোপাত কঁঠালৰ সৰু মুচি কেইটামান লাগিলে। মুচিবোৰ আছিল বৰ কটকটীয়া আৰু ততা টিঙা। অনবৰতে ক'ত কি হৈছে চাবলৈ ইফালে সিফালে চকু দি থাকে। এনেকৈ চাওঁতে দেখিলে অলপ দূৰৰ মাইনাহঁতৰ বাৰীত আটলচ গছ এজোপা। গছজোপা ভৰি আটলচ লাগিছে। আটলচৰ গাটোত মাটি কঁঠালৰ দৰে সৰু সৰু ঢৌ। কঁঠালৰ মুচিয়ে আটলচটোক জকাবলৈ ঠিক কৰিলে আৰু চিঞৰি ক'লে, হেৰা আটলচ, তোমাৰ গাত ইমান খহু, তোমাক আমি খহুৱা বুলি মাতিম। কথাটো শুনি আটলচৰ বৰ দুখ লাগিল। আটলচে নিজে নিজে জানো নিজৰ গাটো সাজি লৈছে, গোসাঁইহে কৰিছে। ঈশ্বৰে কাৰোবাক মিহিকৈ সাজিছে, কাৰোবাক উখুৰা মুখুৰাকৈ সাজিছে। আটলচ বৰ শান্ত, কাকো একো নজকায়। আটলচে ক'লে, লোকক জকাব নাপায় নহয়, কেলেই জোকাইছা? কঁঠালৰ মুচিবোৰে ক'লে, কিনো হ'ব জোকালে, তুমি খহুৱা কাৰণেহে খহুৱা বুলিছোঁ। আটলচ খহুৱা, 10 টকা ধৰুৱা, মিছাকৈয়ে এনেকৈ জকাই থকাত আটলচটোৱে বৰ বেজাৰ পালে। মনে মনে গোসাঁইক ক'লে, প্ৰভু চোৱাচোন, মোক মিছাকৈ কঁঠালৰ মুচিয়ে ধৰুৱা বুলিছে, খহুৱা বুলিছে। মই দেখোন তেওঁক একো কৰা নাই, তোমাক হ'লে ক'লোঁ। এইবুলি আটলচে আকাশলৈ চাই সেৱা এটা কৰি মনে মনে থাকিল। আটলচে নমতা দেখি কঁঠালৰ মুচিয়ে ছালত থকা কোমোৰাক জোকাবলৈ লাগিল। কোমোৰাৰ পেটটো ঢোল যেন ডাঙৰ, কিল খালে ভুকু খালে খালে এখন মটৰ। কোমোৰাই ওলোটাই একো ক'বলৈ নৌপাওঁতেই বাৰীলৈ ঘৰৰ কাম কৰা লগুৱাজন সোমাই অহাত আটাইবোৰ মনে মনে থাকিল, এনেকৈ আনক জোকাই মেলি থাকোঁতে মুচিকেইটা লাহে লাহে ডাঙৰ হৈ আহিল আৰু কঁঠাল হৈ পৰিল। কঁঠাল হোৱাৰ লগে লগে সিহঁতৰ গাবোৰ জং থকা খহুৰে একেবাৰে ভৰি পৰিল। সিহঁতে নিজৰ গাটো চাই বৰ আচৰিত হ'ল। আটলচক জোকাওঁতে সিহঁত নিজে এতিয়া খহুৱা হৈ পৰিল। কোমোৰাক জোকাওঁতে সিহঁতৰ নিজৰে পেটটো ঢোল যেন ডাঙৰ হৈ পৰিল। আনক জোকালে যে নিজৰো তেনেকুৱা হয় এতিয়াহে সিহঁতে বুজি পালে। তথাপিও সিহঁতৰ আনক জোকোৱা স্বভাৱটো নগ'ল। ভেন্দিক জোকালে মুনিয়া বুলি, লেচেৰা মাহক জোকালে চেপেটা বুলি, জলকীয়াক জোকালে কি বুলি জানা? জলকীয়া জলকীয়া মিঠা কিয় নাই কিয়া, তাহানিতে জলকীয়াই মিঠা খালে ৰাতি, দাঁতবোৰ খাই দিলে নিগনিয়ে কুটি। তাৰে পৰা জলকীয়াৰ কি চাবা খং, লগৰীয়া হ'লগৈ জালুক আৰু লং। কঁঠালে ইমান জোকাব পাৰে, আটাইৰে বৰ খং উঠিল। মনে মনে গোসাঁইক কয় আৰু চাবা বুলি। তাৰ পাছত হ'ল কি, কঁঠালবোৰ লাহে লাহে পকিবলৈ ধৰিলে। পকা কঁঠালৰ গোন্ধ পাই বনৰীয়া হাতী হাবিৰ পৰা ওলাই আহি একেবাৰে কঁঠালৰ ওচৰ পালেহি। কঁঠালে ভয়ত হায়ৈ বিয়ৈ লগালে। আমাক তোমালোকে বচোৱা বচোৱা কৈ ইমান চিঞৰিলে কোনেও কাণহাৰ নকৰিলে। আটায়ে ভাবিলে, পাওকচোন মজা পালি। হাতীয়ে দীঘল সুৰ মেলি কঁঠালবোৰ ছিঙি আনি মকৰা মকৰে খাই গোটেইবোৰ একেবাৰে পেটত ভৰালে। চাই আছিল চাই আছিল, একেবাৰতে গোসাঁই ভালকৈ হেকা দিলে। লপালপ কঁঠাল খাওঁতে হাতীৰ মুখত তেনে আঠা লাগিল। আঠাবোৰ এতিয়া কেনেকৈ গুচাব? ভঁৰালৰ গাধৈতে পুৰণি তুলাৰে ভৰা থৈলা এটা আছিল।
তাতে গৈ হাতীয়ে মুখ খহাই দিলে। হাতীৰ মুখ গোটেইখন তুলাৰে বগা হ'ল। হাতীয়ে ভাবিলে এঠা গ'ল। এইবুলি হাবিলৈ যাওঁতে লগৰ বন্ধুবোৰে এইটো কি আহিল বুলি চিঞৰি বাখৰি লৰিবলৈ ধৰিলে। হাতীয়েও কি হ'ল বুলি নিজেই ভয় খাই কান্দিবলৈ ধৰিলে। তেহে হাতীৰ মাক আহি হাতীৰ মুখত মিঠাতেল সানি আঠা গুচাই তাৰ পাছত জুৰিত মুখখন ধুৱাই দিলেগৈ। তেতিয়া লগৰবোৰে হাতী বুলি চিনি পালে। হাতীটোৱে জীৱনত আৰু কঁঠাল নাখাওঁ বুলি ঠিক কৰিলে। দুষ্টবুদ্ধিৰ কথালে কি মজা পালে দেখিলা। আমাৰ চেনেলটো যদি এতিয়া ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব।